থানেৰে সজাই থোৱা যিসকলে পুনৰ দিব দিছিল ভিডিঅ'টি। থানেৰে বনোৱা এই সুন্দৰকৈ সজাই থোৱা বস্তুটো মই আগতে ভিডিঅ' এটি দিছিলোঁ, কিন্তু বহুতে কৈছিল যে আমাৰ ধান কটা নাই বা ভালকৈ বুজি পোৱা নাই, আকৌ এবাৰ দিব। সেইবাবে মই পুনৰ আপোনালোকৰ মাজত আজি এই সুন্দৰকৈ কেনেকৈনো এই ধানৰ সজাই থোৱা বস্তুটো বনাব পাৰি তাকে শ্বেয়াৰ কৰিম। যিহেতুকে এতিয়া সকলো মানুহৰে ধান কাটিবলৈ লৈছে, সকলোৱে ঘৰত বনাই পেলাই ধুনীয়াকৈ সজাই থ'ব পাৰিব। এনেইতো আমি ধানখিনি ধুনীয়াকৈ মুঠি মাৰি আনি থৈয়ে দিওঁ, কিন্তু অকণমান যদি পৃথককৈ ৰখা হয় কিমান যে ভাল লাগে, নহয়নে? মোক এজন দাদাই শিকাই দিছিল সৰু থাকোঁতেই, তেতিয়াৰ পৰা মই এনেকৈ বনাই আহিছোঁ। আৰু এটা কথা, যিসকলে জানে তেওঁলোকে ভিডিঅ'টি স্কিপ কৰিব, নজনাসকলৰ বাবেহে মই ভিডিঅ'টি আগবঢ়াইছোঁ। পুনৰবাৰ আপোনালোকক পুনৰ বনাই দেখুৱাম। পেষ্টি যদি ফ'ল' কৰা নাই ফ'ল' কৰিব, ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব। ব'লক কেনেকৈনো বনালোঁ এই সুন্দৰ সজাই থোৱা ধানৰ এই DIY বুলিও ক'ব পাৰে, দেখুৱাই দিওঁ আপোনালোকক। ব'লক চাওক কিমান যে ধুনীয়া হৈছে। এইটো হৈছে মোৰ আগতে বনাই থোৱা, আজি পুনৰ আপোনালোকক মই বনাই দেখুৱাম। এয়া ইয়াৰ বাবে লাগিব আমাক ধান। এনেকৈ ধুনীয়াকৈ আপোনালোকে পৰিষ্কাৰকৈ ল'ব ধানটো আৰু অকণমান শুকুৱাই ল'ব, কেঁচা হৈ থাকিলে ইমান ঠিক নহয়। আৰু বান্ধিবৰ বাবে মই এডাল এনেকৈ মোটা টাইপৰ সূতা লৈছোঁ। আপোনালোকে গুলি সূতাও 4-5 পাকমানকৈ ল'ব পাৰে, আৰু কেঁচি এখন পিছত সমানকৈ কাটি দিবৰ বাবে। এতিয়া দেখুৱাই দিম, স্কিপ নকৰাকৈ দেখুৱাম আপোনালোকে যাতে ভালকৈ বুজি পায়। চাব, প্ৰথমতে আপোনালোকে 3ডাল ল'ব এনেকৈ পাৰি, এনেকৈ 3ডাল পাৰি ল'ব। এনেকৈ 3ডাল পাৰি ল'ব। 3ডাল পাৰি লৈ চাব, প্ৰথমতে যদি আপোনালোকে কাষৰ 2ডাল উঠাই দিয়ে, মাজৰ ডাল নুঠাব। চাব, এনেকৈ প্ৰথমতে কাষৰ 2ডাল উঠাই ল'ব। মই যিমান পাৰোঁ বুজাই দিম, ঠাৰি বোৱা নিচিনাকৈ বনাই সকলোৱে পাৰিব। এয়া তাৰপিছত আকৌ আপোনালোকে মাজৰ ডাল অকল উঠাই দিব। এয়া এইবাৰ মাজৰ ডাল উঠাই দিব। আগৰবাৰ বুজি পাইছেনে আপোনালোকে, বা কোনোবাই বনাইছে যদি মোক দেখাবচোন ফটোসমূহ, তেতিয়া মোৰ ভাল লাগিব বা ভিডিঅ' এতিয়া সাৰ্থকতা লাভ কৰা যেন অনুভৱ হ'ব। এয়া এনেকৈ দি এতিয়া আমাৰ যিডাল এনেকৈ আছে সেইটো পুনৰ ওপৰলৈ উঠাই দিব। এনেকৈ প্ৰথমখিনি বান্ধ খাই ল'লে পিছৰখিনি আৰু ধুনীয়াকৈ বান্ধ খাই যায়। চাব, এইবাৰ পুনৰ যিকেইটা তলত পৰি আছে সেইকেইটা ওপৰলৈ উঠাই দিব। এবাৰ তললৈ আৰু এবাৰ ওপৰলৈ। এয়া এনেকৈ দিব আৰু এইটো এনেকৈ ওপৰলৈ উঠাই দিব। ঠিক একেধৰণে আমি গাঁঠি ল'ম। কিছু কৈছোঁ নহয়, প্ৰথমৰখিনি বান্ধ খাই লোৱাৰ পিছত পুনৰ তলত পৰি থকাকেইটা আপোনালোকে উঠাই ল'ব, কাৰণ অকণমান স্কিপ কৰিলে বুজি পোৱাত অসুবিধা হয় বাবে মই স্কিপ নকৰাকৈ দেখুৱাইছোঁ। যিসকলৰ প্ৰয়োজন তেওঁলোকে গ্ৰহণ কৰিব পাৰিব ভিডিঅ'টো আৰু এনেকৈ থ'ব পাৰিব। মোৰ ঘৰতো সজাই থোৱা আছে, যি আলহীয়ে আহে তেওঁলোকে সোধে বস্তুটো ইমানে ভাল লাগে থ'লে, আচলতে আনকমন হৈ যায়। এনেইতো সকলোৱে থৈ দিয়ে আৰু লক্ষ্মী পূজাৰ দিনাখন বিশেষকৈ ভাল লাগে, যেতিয়া আমি লক্ষ্মী মাৰ আগত থৈ দিওঁ। এনেকৈ দিব, দি পেলাই পুনৰ আপোনালোকে তলত থকাকেইটা ওপৰলৈ দিব। এয়া এনেকৈ দিব আৰু এইটো আপোনালোকে ওপৰলৈ উঠাই দিব। ঠিক একেধৰণে আমি আধা বনাই ল'ম, এবাৰ ওপৰলৈ আৰু এবাৰ তললৈ দি পেলাই এনেকৈ, কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়াও হৈ যায়।
আমনি উপায় বহুতে কিন্তু বুঝি নাপায় বাবেহে মই অকণমান দীঘলীয়াকৈ দেখুৱাব বেয়া নাপাব। দেখিছেনে বাঁহ লাগি আহিছে আৰু এইটো ধুনীয়াকৈ শুকাইছে যে বহুত ধুনীয়া হ'ব। পিছত আৰু শুকোৱাৰ কথা নাই, কেঁচাতে বান্ধিলে আচলতে ঢিলা হৈ যায়। এনেকৈ দি পুনৰ আপোনালোকে তলৰ কেইটা ওপৰলৈ উঠাই দিব। এনেকৈ নিশ্চয় অনুমান কৰিব পাৰিছে। ঠিক একেধৰণে মই অকণমান গাঁঠি লৈ আপোনালোকক দেখুৱাই আছোঁ। চাওক এতিয়া মই বাকীখিনিও আপোনালোকক গাঁঠি দেখুৱাম, আপোনালোকে চাই থাকক। মুখেৰে কৈ থাকিলে আচলতে মোৰ অকণমান প্ৰব্লেম হয়, যিহেতুকে এইবোৰ কাম আমি নীৰৱে কৰিলে ভাল হয়। চাই থাকিব আপোনালোকে কেনেকৈ মই কৰোঁ। দেখিছে নিশ্চয় আপোনালোকে, চাই থাকিব। মই মনে মনে আছোঁ কাৰণ আপোনালোকক দেখুৱাই আছোঁ যে, সেইবাবে দেখিছেনে কিমান ধুনীয়াকৈ মই বনাই গৈছোঁ।
বহুতে কৈছিল আকৌ এবাৰ দেখুৱাবলৈ, সেইবাবে মই আকৌ এবাৰ দেখুৱাইছোঁ। জনাসকলে স্কিপ কৰিলে হ'ল ভিডিঅ'টি, আৰু যিসকলে উপকৃত হৈছে তেওঁলোকে জনাব, লগতে বনাই পেলাই মোক দেখুৱাব। এয়া দেখিছেনে, এতিয়া মই একেধৰণে বাকীখিনি বনাই পেলাই দেখুৱাই আছোঁ। ৰ'ব, এয়া হ'লে আৰু এতিয়া মই আৰু এটা মাথো গাঁঠিম। চাব, দেখুৱাইছোঁৱে আপোনালোকক মই যিমান পাৰোঁ এনেদৰে। এয়া মানে তলৰ কেইটা এবাৰ ওপৰকৈ এবাৰ তলকৈ, বুজিব পাৰিছেনে? এনেকৈ দি দিলোঁ। এয়া এয়া দি পেলাই এইকেইটা আমি ওপৰেৰে উঠাই দিলোঁ। হৈ গ'ল, এতিয়া গাঁঠি দিলেই হ'ল। চাব, মই দেখুৱাই দিছোঁ গাঁঠি দিয়াৰ প্ৰচেছটো। এইটো ধুনীয়াকৈ এনেকৈ ওপৰলৈ দিব, দি পেলাই এইখিনি সুন্দৰকৈ চিজিল কৰিব। চিজিল কৰি আপোনালোকে গাঁঠিটো দিব। মই দেখুৱাই দিছোঁ প্ৰথমতে গাঁঠিটো দি সমানকৈ ধৰি সূতাডাল আপোনালোকে, মোৰ যিহেতু মোটা সূতা এজাপতে হৈছে, গুলি সূতা হ'লে দুই তিনি জাপমান দিব। পুনৰ লুটিয়াই পেলাই দেখুৱাই আছোঁ। ৰ'ব দেই, অকণমান ক'ৰবাত যদি আহ ওলাই থাকে সেইখিনি সমানকৈ কাটি দিব পাৰি, কথা নাই। ধানৰ মানে পাত এইখিনি আছিল, ভালকৈ পৰিষ্কাৰ কৰি ল'লে পাতটো নাথাকে, কিন্তু বহুত পাতল হৈ যায় সেইটো, সেইবাবে মই ক'ৰবাত এটা দুটা ৰাখিছিলোঁ। চাওক, এতিয়া এইখিনি আমি সমানকৈ কাটি দিম। যিমান দীঘল যিমান চুটি কৰিব। হৈ গ'ল, চাওক এইটো আছিল সেইদিনাখন বনোৱা। সিটোৰ ওপৰত ডিপেণ্ড কৰে কিমান ধুনীয়া হ'ব, সিবোৰ যদি দীঘল দীঘল হয় আৰু ধুনীয়া হ'ব। এয়া আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই পেলাই ভাল পালে, শ্বেয়াৰ কৰিব যাতে সকলোৱে শিকিব পাৰে এনেকুৱা ধৰণৰ সহজ সহজ বস্তুবোৰ অকণমান ইউনিকভাৱে। আৰু আপুনি যদি মোৰ পেজত নতুন, পেজটি ফ'লো কৰিব, ইউটিউবত যদি চাই আছে ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব। এৰিছোঁ আজিলৈ ইমানতে, পুনৰ নতুন ভিডিঅ' এটিৰে আপোনালোকক লগ পাম। সকলো ভালে থাকক, সুস্থ থাকক।